এতিয়া আমি ইথেনৰ ইলেক্ট্ৰন বিন্দু গঠন আঁকিম। ইথেন, ইথেনৰ সংকেত লিখা, কি লিখিবা? প্ৰশ্ন হ'ব পাৰে, ইথেনৰ সংকেত লিখা, তেতিয়া আমি কি লিখিম? C2H6, এইটো হৈছে ইথেনৰ সংকেত। ইলেক্ট্ৰন বিন্দু গঠনটো আমি আঁকিবলৈ হ'লে প্ৰথমতে আমি দুটা কাৰ্বন এনেকৈ আঁকি ল'ম। তাৰপিছত এইটো কাৰ্বনৰ এটা, ইটো কাৰ্বনৰ এটা, এইটোৰ কাৰ্বনৰ এটা, এইটো কাৰ্বনৰ এটা, বাকী আমি ইয়াত হাইড্ৰ'জেন আঁকি দিম। এইটো হাইড্ৰ'জেন, এইটো আৰু এটা, ইয়াতো আমি তিনিটা হাইড্ৰ'জেন হ'ব। তেতিয়াহ'লে ইয়াৰ যোজ্যতাটো কি হ'ব? পূৰ হৈ পৰিব। হাইড্ৰ'জেন, হাইড্ৰ'জেনৰ এটা, এইটো চোৱা কাৰ্বনৰ এটা, হাইড্ৰ'জেনৰ এটা, কাৰ্বনৰ এটা, হাইড্ৰ'জেনৰ এটা ইলেক্ট্ৰন, কাৰ্বনৰ এটা, হাইড্ৰ'জেনৰ এটা ইলেক্ট্ৰন, কাৰ্বনৰ এটা ইলেক্ট্ৰন, এনেকৈ এইটো ইয়াৰ গঠনটো কি হ'ব? গঠনটো আমি কেনেকৈ শিকিম? কাৰ্বন কাৰ্বন বান্ধনীটো এক বান্ধনীৰে এনেকৈ এডাল আছেৰে লগ লগাই দি এইটো হাইড্ৰ'জেন দি আমি পুট কৰি দিওঁ বাকীখিনি। হৈ গ'ল আমাৰ ইলেক্ট্ৰন বিন্দু, মানে ইয়াৰ গঠন অঁকাটো ইথেন। তাৰপিছত আমাৰ কি কৈছে? প্ৰপেনৰ আঁকিব দিছে, প্ৰপেনৰ সংকেত লিখা। সংকেত লিখিবলৈ হ'লে এইবিলাক সংকেত আমি কেনেকৈ লিখিব পাৰোঁ, এই বিষয়ে আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। এইবিলাক অতি সহজতে আমি আয়ত্ত কৰিব পাৰোঁ, কাৰণ এইবিলাকৰ নামাকৰণটো কেনেকৈ হয় এই বিষয়ে তোমালোকে গম পোৱা নাই, এই বিষয়ে আমি পিছত আলোচনা কৰিম। পৰৱৰ্তী ভিডিঅ'ত এইবিলাকৰ আলোচনা আহিব। এতিয়া আমাৰ যি এইখিনিৰ সংকেতটো আকাৰটো আমাৰ আহিব লাগে, আমাৰ এইখিনি আঁকি লওঁ। এতিয়া এইটো কাৰ্বন, তিনিটা কাৰ্বন এনেকৈ থাকিব। এতিয়া এইটোত এটা হাইড্ৰ'জেন লগ লাগিব, ইয়াত তিনিটা হাইড্ৰ'জেন লগ লাগিব, ইয়াতো তিনিটা হাইড্ৰ'জেন লগ লাগিব, এইটো হ'ল প্ৰপেনৰ ইলেক্ট্ৰন বিন্দু গঠন। আমি এইটো কেনেকৈ আঁকিব পাৰোঁ? কাৰ্বন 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 এক বন্ধনীৰে লগ লগাই দিম, বাকীবিলাক আমি কি কৰিব লাগিব? এই হাইড্ৰ'জেনেৰে বাকী যোজ্যতাবোৰ পূৰ কৰিব লাগিব। ইয়াত আৰু দুটা লাগে, এইকাৰণে আমি দুটা হাইড্ৰ'জেন দি আঁকি দিলেই হ'ল। ইয়াত আমাৰ তিনিটা হাইড্ৰ'জেন লাগিব, এই তিনিটা, আৰু ইহঁত কি হৈছে? এক বান্ধনীৰে যুক্ত হৈ আছে। চোৱা, এযোৰ এযোৰ ইলেক্ট্ৰন সম বিতৰণ হৈছে না নাই, গতিকে ইহঁত এক বান্ধনীৰে যুক্ত হৈ আছে। এতিয়া ইথেন, ইথেনৰ উপৰিও আমাৰ কি দিছে? ইথিন, এইটো আঁকি দিছোঁ যদি মই এতিয়াও আঁকি বুজাই দিছোঁ, ইথিনৰ সংকেতটো কি হ'ব? C2H4। এইটো আমি ইয়াৰ নিচিনাকৈয়ে হ'ব প্ৰায় অংকনটো। দুটা কাৰ্বন আমি এনেকৈ আঁকি ল'ম, এইটো কাৰ্বন, এইটো কাৰ্বন, ইয়াত কি হৈছে? প্ৰতিটো কাৰ্বনৰ দুটাকৈ ইলেক্ট্ৰন। এতিয়া আমাৰ কি আহিব আৰু? দুটা হাইড্ৰ'জেন, কাৰ্বনৰ এটা, হাইড্ৰ'জেনৰ এটা, ইয়াতো কাৰ্বনৰ এটা, হাইড্ৰ'জেনৰ এটা, ইয়াৰ লগতো ঠিক একেধৰণে আমি এনেকৈ আঁকি দিম। কাৰ্বনৰ কাৰ্বন আৰু হাইড্ৰ'জেন দুটা, দুটা হাইড্ৰ'জেন হয়নে নহয়? এইটো হৈ গ'ল। ইয়াৰ আমি এই চিত্ৰটো আঁকিবলৈ হ'লে কাৰ্বন কাৰ্বন এক বন্ধনী দিম, ইয়াত এটা হাইড্ৰ'জেন আহিল, ইয়াত এটা হাইড্ৰ'জেন, কাৰণ চাৰিটা হাইড্ৰ'জেন আছে, C2H4 হয়নে নহয়? সংকেতৰ পৰা গম পাওঁ এতিয়া কাৰ্বনৰ যোজ্যতা পূৰ হোৱা নাই, ইয়াত দি বান্ধনী দি দিলে পূৰ হয়নে নহয়? তাৰপিছত আমি আহিম কি? ইথাইন, ইথাইনৰ সংকেতটো কি? C2H2। এতিয়া ইয়াৰ আমি সংকেত থাকিবলৈ হ'লে কি কৰিব লাগিব? দুটা কাৰ্বন আমি এনেকৈ আঁকি লওঁ, কাৰ্বন দুটা আঁকি ল'লোঁ, ইয়াত কি আছে? এটা হাইড্ৰ'জেন লগ লাগিছে, ইয়াতো এটা হাইড্ৰ'জেন, দুটা হাইড্ৰ'জেন আছে, চোৱা, দুটা দুটা কাৰ্বনত লগ লাগিব, এইটো এটা, এইটো এটা, এইটো এটা, এইটো কাৰ্বনৰ এটা, হাইড্ৰ'জেনৰ এটা,
এতিয়া সোয়া ইয়ার যোজ্যতা ইয়ার তিনিটা ইলেকট্রন আর ইয়ার তিনিটা কি ইলেকট্রন মোট ছটা এই দুটা আটটা হয়ে গেল এনেকই মানে ইথাইনত ত্রিবি সহযোগী বান্ধনী গঠন হয় এইটার আমি গঠনা কি বলে হলে কার্বন কার্বন এক বান্ধনীরে লগলগাই দিম এটাকই হাইড্রোজেন প্রতিটা কার্বনের লগত দিম এটা ইয়ার যোগ্যতা পুর হয়েছে জানো পোয়া নাই আরো একটা দিব মানে ইয়ার ত্রি সহযোগী বান্ধনী গঠন হয়েছে এতে ইথিন আর ইথাইন এই দুটো হয়েছে অসংপৃক্ত হাইড্রোকার্বন কারণ দ্বিবন্ধনী ও ত্রিবন্ধনী ইয়াত আটাইবোৰ এক বান্ধনীর অংযুক্ত হয়ে আছে এইবিল হয়েছে কি সংপৃক্ত হাইড্রোকার্বন গতি তোমালোকর সংকেত আহিলে এইটা লিখব লাগবে ইলেকট্রন বিন্দু গঠন এই গঠন চিত্র এই হয়নে এতিয়া তোমালোকে নিশ্চয় বুঝি পাইছা।